আর ডিম্পুক লো এটো মোর লাস্ট ভিডিও ইয়ার পিছত মই আর কোন ধরনের ভিডিও নবনাও দুজনী মান সোয়ালে বহুত কমেন্টত মানে বহুত বেয়া বেয়া কইছে মানে আর সোয়ালে মানে এখন ডাঙ ডাঙ সোয়ালি আর আর সোয়ালি বিলাকে কইছে যে ডিম্পু ভাল ডিম্পু আমুক ডিম্পু তামুক এনেকে ঢে গেবে কইছে বেবি কিরেবা লক কইছানে ডিম্পুক লক কইছাবা ক্রাউড বহুত আছে মই আপোনাক স্ক্রিনশট দেখা দিছো রংঘর আগত 7 জন নে 8 জন মানুহে আছে কি তো 7 জন 8 জন মানুহ আগত রখাব নোৱাৰো এই 7 জন 8 জন মানুহে তো বনালে আজি মানতো এই কথা কা কি পাহৰিব নালাগে नमस्कार बंधु स्वागत कर डिम्पु बरुवा अर्थात घमंदी बरुवार प्रूफ देखाम ठीक है मैं केंबाटा भिडिओ बनाई तक लिखे बहुत लड़ाई मोबाइल गाली पारे भिडिओ फाटिल हम डिम्पु बरुवार आसल चरित्र जी ये भिडिओ जरिए मैं अपना डिम्पु बरुवार लेवल डिम्पु बरुवार एटीट्यूड देखाम उथ लाइव प्रूफ और जी मुखेरे कले विश्वास नक तारबाद मैं लाइव देखाम तो अपने चाय देखो भिडिओ भिडिओ बनबले अलम शांति जगह लगे ठीक है तो शांति जगार कारण मैं डिसाइड करूँ भिडिओ तो मैं तलातल घर ऊर शूट करम और मोर आसे साहिल मिस्टर हेन्डसम बॉय तो बोला दिए पटापट बोला बोला और इतने मैं अपना एट कथ किडिओ अलग दीघल हम पे कि पूरा चाह फाइनलि मैं आलो तलातल घर ऊर मोर पास तलातल घर आसे तो ये जगहडते मैं बहि लं बहि मिली अपना कैसो और यह जगह बहुत शांति जगह ये कारण मैं ये जगह चॉइस करो तो ये जगह मैं बहि लं बहि मिली अपन कथ पाँ आसलते डिम्पु अहंकारी है ना डिम्पु लेवल मास्टर है ना कथब आलोचना करम सर्वप्रथमें मैं आपन कथा कौ आज सात दिन मान आगत जिस नतुन भिवर्स भिवर्स कथा कौ आज प्राय मैं सात दिन आगत भिडिओ कईटाम आपलोड कर डिम्पु बरुवा एगेन्स्ट जीखिन भिडिओ मैं देखा डिम्पु बरुवा केनेकवा डिम्पु बरुवा मैं सेल्फी तुलने गई सो डिम्पुए मोक सेल्फी एन निदिले और डिम्पुर जी थार थार डिम्पुए नरखाले तारबाबे मोर बहुत दुख लागिल और हे दुखत मैं भिडिओकटा आपलोड करिसिलु जदि तोमालोके हे भिडिओकटा एतियालके सोआ नाय तो प्रथमे तोमालोके हे भिडिओकटा चाइ लुआ सोआर पछत ए भिडिओटो चाबोले आहा एतिया सर्वप्रथमे आपोनालोके ए क्लिपटो सक तुमरा डिम्पु बरुवाए थार लिखे और मैं डिम्पु बरुवा कलो डिम्पुदा रब रब क्या रखालू और डिम्पुए थार जीत स्लो करे स्लो कर पाचतो मैं जैसे घूरी आलो मोरत बाबू मार्ली बाबू मार्ल स्कूटी घूराले घूर पाचत आम जब लौटे डिम्पुए कि थारको स्पीड लै गल तक नरखाले आम भाविल डिम्पुदाय अलमान आगत गई रखब जीत आगते तलातल घर आज तलातल घर पास रंगघर आया मैं भाविल डिम्पुदाय थार रंगघर ऊर रखा मैं तैने भाव बाबूक मैं कलो कि तुम तार पीछे पीछे गई थका और तक तुम रखा ठीक है तो मैं तैने कलो तो डिम्पु बरुवा तलातल घर आगत थार नरखाले तलातल घर पार हो रंगघर पाले तो तुम लोग प्रथम रंगघर क्लिप तो चाय ला फाइनली गाइस डिम्पु भाई रुक गया ठीक है नहीं रुकेगा তোমালকে এটা দেখিলা যে রংঘর আগত কেনেকৈ ডিম্পুয়ে গাড়িখন রখালে থারখন রখালে রখুয়া সর্তেও ডিম্পুর ইমান লেভেল ইমান এটুটুত এক মিনিট সময় নাই তাৰছত গাড়িখন রখাই নামি আহিবলে ঠিক আছে গাড়িখন রখাই হি লগালগ স্পিড কৰি দিলে রংঘর আগত বেছি মানুহ নাই অ মই মানিছো যে রংঘর আগত হাজাৰ হাজাৰ লড়া আছে তেতিয়া বেলেগ কথা তেতিয়া মই হে কথাটো স্বীকাৰ কৰিম যে রংঘৰ আছত মানুহ বহুত আছে ক্রাউড বহুত আছে মই আপোনাক স্ক্রিনশট দেখা দিছো রংঘর আগত 7 জন নে 8 জন মানুহে আছে কি তো 7 জন 8 জন মানুহ আগত রখাব নোৱাৰো এই 7 জন 8 জন মানুহে তো বনালে আজি মানতো এই কথা কা কি পাহৰিব নালাগে আৰু এইকেইটা ক্লিপ একোৱে নহয় এইকেইটা ক্লিপ মই তোমালোকক কৈছো যে একোৱে নহয় মুছত আৰু ক্লিপ আছে দেখাম তোমালোকে ভিডিওটো লাষ্টলৈকে চাই থাকা ঠিক আছে তো লাষ্টলৈকে চোৱা এনেকুৱা মানে তোমালোকে নাভাবিবা যে ডিম্পু এনেকুৱা নে বাৰু জিয়ক জি নহক ৰংঘৰ আগত হি গাড়ী নৰখালে এতিয়া পাছৰ ক্লিপ গিটা চোৱা আইলে গাইছ ডিম্পু ভাই চলা গয়া হে ও ভাই স্কাইশিপ মে চলা গয়া হে ডিম্পু ভাই হোটেল মে চলা গয়া ও আচ্ছা ইয়ে হোটেল মে ৰুকা হয় से किलोमीटर भाई से किलोमीटर फॉलो किया भाई साहब देखो उधर चला गया है डिम्पु भाई का थार और एतिया तुम लोग देखिसा जे डिम्पु थार होटल ले हुमाय गसे और आमी डिम्पुत को आगत आसु ऑलरेडी आमी होटल गेटर आगत आसु डिम्पु आमार किनारे दि हुमाय गसे मैं हाथ खन देखाइसिलु हेतु कैमेर रेकर्ड नहले डिम्पु भितले हुमाय गल हुमाय गय एक मिनिटर कने उलाय नहिले पासर क्लिप सो गाइस डिम्पु भाई देखो उधर डिम्पु भाई उधर है आ रहा है मेरे पास आ रहा है तुम कैमरा पकड़ना भाई मेरे पास आ रहा है डिम्पु भाई डिम्पु ओ भाई चला गया लोल लोल चला गया एतिया देखिला तुम लोग डिम्पु बरुवा असल चरित्र
দেখিলা নাই, মই গম পাওঁ কেইটা মানে এতিয়াও ভুল বুজিব, মোক গালি পাৰিব কমেণ্টত, মই সেইটো ভালকৈ গম পাওঁ। আরে ভাই শুন, ইমান ফেন হয়, ময়ো ডিম্পুর ফেন হয়, এতিয়াও মই তার চ্যানেল সাবস্ক্রাইব করে থাকা আছে, আনসাবস্ক্রাইব করা নাই, ইমানখিনি হি মোর লগত কইলে, ঠিক আছে মানুহক অলপমান লিমিটত রাখিব লাগে। হি হোটেল সোমাই যাওঁতে তাক মই তথাপি চিঞৰিলো, ডিম্পু এনেকে চিঞৰিছো মই তাক, তথাপিও নাই হি নুশুনলে, শুনিছে যদিও হি এক্টিং কৰি মেলি ভিতৰলৈ সোমাই গৈছে। আৰু এনেকুৱা নহয় যে মই ডিম্পুক লগ কৰিম, লগ কৰি ভিডিঅ' বনাম, তেনেকুৱাতো নহয়, মই ভিডিঅ'টো ষ্টাৰ্টিঙতে কৰিছিলো যে মই এখন চেলফি ল'ম তাৰ লগত। কি তই এখন চেলফিৰ যোগ্যতা নহ'লি হা? 4-5 বছৰৰ পৰা তোক আমি চাই আছো, অসমৰ ৰাইজে তোক 4-5 বছৰৰ পৰা চাই আছে, তই এজন ছাবস্ক্রাইবার ইমান দূৰৰ পৰা 4 কিলোমিটাৰ তোৰ পিছে পিছে আমি দৌৰিছো, মই আৰু বাবুৱে দৌৰিছো 4 কিলোমিটাৰ তোৰ পিছে পিছে, তই এখন চেলফিৰ কাৰণে গাড়ীখন ৰখাব নোৱাৰিলি। এতিয়া তোমালোকে এই পাছৰ ক্লিপটো চোৱা, এটি কণমানি শিশু, 8-9 বছৰীয়া শিশু হ'ব, শিশুটোৱে তাক ডিম্পুক গিফ্ট এটা দিছে, ডিম্পু শিৱসাগৰলৈ অহাৰ কাৰণে ডিম্পুক এটা গিফ্ট দিছে, আৰু এই ডিম্পুৱে গিফ্টটো লৈছে কোনখনতে সেইটো চক। তোমালোকৰ ডিম্পুক দেখিলা, তাৰ আগত ভাস্কৰক দিছিলে, ভাস্কৰদাক দিছিলে চকলেটটা, কিমান মৰমেৰে ভাস্কৰদাই চকলেটটো ল'লে, 35 বছৰীয়া মাইনাটোলে চকলেটটা আনিছে দেই, থেংক ইউ। আৰু ডিম্পুৱে কেনেকৈ ল'লে দেখিলা, চকলেটটো ল'ৰাটোৰ হাতৰ পৰা বাঁহতে লৈছে, লৈ মেলি ল'ৰাটোক গালখনো চোৱা নাই, এটা চিধা চাইড হৈ গুচি গৈছে। তোমালোকে এটা কথা বৰকৈ কোৱা যে ডিম্পু এনেকুৱা নহয়, ডিম্পু বহুত ভাল, তোক মই লগ কৰিছোঁ, মোৰ মায়ে লগ কৰিছে, বায়ে লগ কৰিছে, কিন্তু ডিম্পু লগ কৰাৰ আগত তোমালোকে এই ক্লিপটো চোৱাচোন এবাৰ। টিম্পুৱে ভাস্কৰদাৰ লগত গৈ আছে জয়সাগৰ পুখুৰী, জয়সাগৰ পুখুৰী চাবলৈ গৈ আছে, কিন্তু টিম্পুৱে কি ক'লে, ভাস্কৰদা এনেকুৱা জেগা নাই য'ত ভিৰটো কম থাকে। এই ভিডিঅ'টো চোৱাৰ পাছত এটা কথাই মোৰ মনলৈ আহিছে যে ডিম্পুৱে কেৱল মাথো কেৱল কেমেৰাৰ আগতে দৰ্শকক ভাল পায়, আৰু কেমেৰাৰ পাছত ডিম্পুৱে দৰ্শকক চকুৱে চাবলৈও মন নকৰে, সেইটোৱে বুজাইছে এই কথাটোত। আৰু আছে মোৰ ওচৰত প্ৰুফ, তোমালোকে ভিডিঅ'টো চাই থকা, ভিডিঅ'টো অলপমান দীঘল হ'ব চাই থকা, তোমালোকক প্ৰুফ লাগে, তোমালোকে মোক গালি পাৰিছিলা, মাক ধৰি গালি পাৰিছিলা, বহুত গালি পাৰিলে তোমালোকে, কিন্তু প্ৰুফ চোৱা, আচল চৰিত্ৰ ডিম্পুৰ চাই লোৱা। তোমালোকে বৰ কৈছিলা যে ডিম্পুক মই লগ কৰিছোঁ, ডিম্পু বহুত ভাল, এনেকুৱা নহয় ডিম্পু, ডিম্পুক তোমালোকে এটা ভিউজৰ কাৰণে এইবোৰ কৰিছা। দুজনীমান ছোৱালীয়ে বহুত কমেণ্টত মানে বহুত বেয়া বেয়াকৈ কৈছে, মানে আৰু ছোৱালীবিলাক এখন ডাঙৰ ডাঙৰ ছোৱালী আৰু, আৰু ছোৱালীবিলাকে যে কৈছে যে ডিম্পু ভাল, ডিম্পু আমুক, ডিম্পু আমুক, ডিম্পু তামুক, এনেকৈ ধেৰ কিবা কৈছে। বেবী কেতিয়াবা লগ কৰিছা নে ডিম্পুক? লগ কৰিছাবা, অঁ গম পাই যাবা। যিয়ে ডিম্পুক লগ কৰে সিহে গম পায় আচল কথা, কাৰণ এই কথাষাৰ মই মুখেৰে ক'লে আপোনালোকে নামানিব। চক, নলবাৰীৰ ল'ৰা এটাই ডিম্পু ঘৰলৈ গৈছিলে এই ক্লিপটো চোৱাৰ পাছত, তাৰপিছত বুজিবা। গাইজ, বৰ্তমান মই ডিম্পুবোৰৰ ঘৰৰ পৰা আহিলোঁ, এটা ডাঙৰ কথা হ'ল, মানে কি হ'ল, মানে মই যেতিয়া বেগটো আনিব গ'লোঁ তেতিয়া মানে ডিম্পুদা আহিলে, মানে ডিম্পুদাক লগ পালোঁ, আৰু ডিম্পুদাক লগ পোৱাৰ পিছত বহুত বেছি ৰিকুৱেষ্ট কৰিলোঁ, মানে তেওঁৰ লগত অলপ, মই ক'লোঁ যে আপোনাৰ লগত কাম আছিল, মই ৰাতিপুৱাই আহিলোঁ, আহি মানে বেগটো এৰি থৈ গ'লোঁ, তাৰপিছত আকৌ নিব আহিলোঁ, মোটামুটি 50 কিলোমিটাৰ জেগা আকৌ আহিলোঁ, কিন্তু আপোনাৰ লগ পাইছোঁ, ভালেই হ'ল। এতিয়া আপোনাৰ লগত যিখিনি কাম আছিল, মানে মই যিহেতু এটা সৰুকৈ চেনেল ষ্টাৰ্ট কৰিছোঁ, আপোনাৰ লগত কিছুমান কথা আপোনাৰ পৰা জানিব লগা আছিল বা সুধিব লগা আছিল। সেইটোৱে এটা নতুনকৈ ইউটিউব চেনেল আৰম্ভ কৰিছে, আৰু ডিম্পুৰ পৰা কিছুমান নজনা কথা জানিব কাৰণে আহিছে ডিম্পুৰ ঘৰত, পাছলৈ চোৱাই তোমালোকে বুজি পাবা। আছিল তেনেকুৱা, আৰু এটা ভিডিঅ' কৰাৰ কথা কৈছিলোঁ ডিম্পুদাক, কিন্তু কি কৰিলে, মোক হাতযোৰ কৰিলে, মানে ভিডিঅ' কৰিব মানা কৰিছে, তেওঁৰ বোলে একদমেই সময় নাই, ঘৰত এনেই আছে বৰ্তমান, কিন্তু একদমেই সময় নাই বুলি কৈছে। মই মানি লৈছোঁ আপুনি গুৱাহাটীৰ পৰা আহিছে, এতিয়া অলপ ৰেষ্টৰ প্ৰয়োজন, কিন্তু মইতো ইমান টাইম নলওঁ না, বৰ বেছি 10 মিনিট, 10 মিনিট সময় তাৰমানে এজন সৰু ইউটিউবৰ কাৰণে সময় নাই তাৰমানে। তাৰপিছত কি হ'ল, মই মানে আগতে এদিন আহিছিলোঁ, প্ৰায় 1 বছৰমান হ'ল, ৰাজস্থানত যেতিয়া ডিম্পুদাই গৈছিল তাৰমানে, ৰাজস্থানত যাবৰ দিনাখন ৰাতিপুৱা আহিছিলোঁ, 7টামান বজাতে আহিছিলোঁ, মই ভাবিছোঁ যে ৰাজস্থানত যাব, তো তাৰে আগতে একবাৰ লগ কৰি আহোঁ, খুব বেছি ভাল লাগিব, আৰু ভাল লাগে আৰু, সেনে মনত ভাৱ লৈ আহিলোঁ ডিম্পুবোৰৰ ঘৰলৈ। আৰু আহিবৰ পিছত ডিম্পুদাক লগো পালোঁ, লগ পোৱাৰ পিছতো মানে গুৰুত্ব নিদিলে, একদম সেইদিনাখনো হাতযোৰ কৰিলে, একদম ভিডিঅ' নকৰিবি, ভিডিঅ' কৰিলে একদম মোৰ প্ৰব্লেম হৈ যাব, অমুক তমুক ভিডিঅ' নকৰিবি, বেলেগ দিনা আহিবি, মোক এটা ফোন কৰিবি, মই ভালকৈ আমি কথা পাতিম, এনেকৈ কৈ তাৰপিছত মই তেখেতৰ পৰা নাম্বাৰটো লৈ মানে ফোন মাৰি থাকোঁ, ফোনটো বিজি বিজি কৰি থৈ দিছে। এজন ল'ৰাই ডিম্পু বৰুৱা ঘৰত, চৰি মই ডিম্পু বৰুৱা কৈছোঁ, ডিম্পু বৰুৱা বুলি ক'লে অলপমান বেছি ইজ্জত দিয়া হ'ব,
এই ল'ৰাজনে ঘমন্দী বৰুৱাৰ ঘৰত গৈ ভিডিঅ' বনাব গৈছিলে, দেখিলে তাৰ লগত কি হ'ল। তো যিসকলে তাক লগ কৰিব যায় সেইসকলে আচল কথা গম পায় যে ডিম্পু কেনেকুৱা, আৰু যিসকলে ঘৰত বহি মেলি বহুত দীঘলে দীঘলে কথা ডিম্পু এনেকুৱা তেনেকুৱা ডিম্পুক গালি নিদিবি ইটো নকৰিবি ফেক ভিডিঅ' ভিউজ লাগে তহঁতক, ভিউজৰ কাৰণে বনাইছ, ফেমাছ হ'বৰ কাৰণে বনাইছ, ঘৰত বহি থকা মক্কেল কেইটামান কেইটামান বুলি কৈছোঁ, গোটেইকেইটা ক'লে বেয়া হ'ব কাৰণ বহুত ল'ৰা আছে বহুতে মোক ছাপৰ্ট কৰিছে। চ' কেইটামান মক্কেলৰ কাৰণে আজি এনেকুৱা গতি হৈ আছে, সি তাৰ লেভেল ইমান কেলে বাঢ়িছে, এই মক্কেল কেইটাৰ কাৰণে তাৰ লেভেল বাঢ়িছে। তোমালোকে মোক কোৱা আৰু কিবা প্ৰুফ লাগে নি। আৰু ডিম্পুক লৈ এইটো মোৰ লাষ্ট ভিডিঅ', ইয়াৰ পিছত মই আৰু কোনো ধৰণৰ ভিডিঅ' নবনাওঁ। কাকো আপোনালোকে হেট নিদিব, ডিম্পু বৰুৱাকো হেট নিদিব, আৰু সেই ল'ৰাজনকো হেট নিদিব, আৰু পাৰিলে মোকো হেট নিদিব, অলপমান ছাপৰ্ট কৰক। যিখিনি কথা ক'লোঁ একদম সত্য কথা, প্ৰুফ সহকাৰে দেখালোঁ আপোনালোকক, তো আপোনালোকে বুজি পাব। তো ইমানেই আছিল আজিৰে ভিডিঅ'। তো বাৰম্বাৰ কৈছোঁ, মই আকৌ এবাৰ কৈছোঁ, ডিম্পুক আপোনালোকে হেট নিদিব, কৈ যায় মানুহৰ ভুল চাগে, নাজানো আৰু মই নাজানো আৰু, কিন্তু যিখিনি সঁচা কথা আছিলে দেখাই দিলোঁ। এতিয়া মই মোৰ ফালৰ পৰা ৰাইট, তো ভিডিঅ'টো খতম কৰি দিছোঁ ইমানতে, ঠিক আছে, আন্ধাৰ হ'বলৈ হৈছে। তো লগ পাই আছোঁ আপোনালোকক নিউ ব্লগত, তেতিয়ালৈকে বাই বাই। আৰু এটা কথা, মই ব্লগ হিন্দীত বনাওঁ, চ' আজি ভিডিঅ'টো স্পেচিয়েলি অসমীয়াত বনাবলগীয়া হৈছে। আপোনালোকে মোৰ চেনেলটো ভিজিট কৰিব পাৰে, এটা ভিডিঅ' অসমীয়াত নাছিলে, তো আজি ভিডিঅ'টো অসমীয়াত বনাব পাই মই নিচেই আনন্দিত হৈছোঁ, আৰু আশা কৰিম আগলৈ মই এনেকৈ অসমীয়া ভিডিঅ'ত কেতিয়াবা মাজে মাজে বনাই যাম। তো ভিডিঅ'টোলৈ ইমানেই, চাইল বাই, জয় অসম, ডিম্পু দা তোমাৰ বহুত লেভেল, বাই বাই, আই লাভ ইউ ডিম্পু দা, আমি বেয়া নাপাওঁ, ঠিক আছে। কিন্তু ডিম্পু দাৰ যিখিনি কাম, যিখিনি কাণ্ড, সেই কাণ্ডখিনি সেইদিনাখন দেখি বেয়া লাগিলে। চ' একো নাই, ভিডিঅ'টো ইমানেই সমাপ্ত কৰিলোঁ। তো জয় অসম, জয় অসম, জয় হিন্দ, বাই বাই, বাই। আৰু এতিয়া মই এই জেগাডোখৰ পৰা উঠিলোঁ, কিয়নো এই জেগাডোখৰ মোৰ ভাল দেখা নাই, জোক আছে জেগাডোখৰ, ৰাতিপুৱা যিহেতু বৰষুণ দিছিলে। চ' উঠি মেলি মই আপোনালোকক ভালকৈ